আজি 53 মণ্ডল কংগ্ৰেছৰ অন্তৰ্গত আজি আমি হাত চে হাত জোৰ কাৰ্যসূচী আমি গড়মূৰ ৰাইজে লৈছোঁ। আজি এই কাৰ্যসূচীত আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ প্ৰাণ সভাপতি শ্ৰী ৰাহুল গান্ধী ডাঙৰীয়াই আমাৰ কংগ্ৰেছৰ তেওঁ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে প্ৰায় 150 দিনত 374 কিলোমিটাৰ তেওঁ পদযাত্ৰা কৰিছিল আৰু এই পদযাত্ৰাত তেওঁ যিখিনি অভিজ্ঞতা হৈছিল বা তেওঁ ৰাইজে বা কিখিনি পাইছিলে কিখিনি নাই পোৱা এখন পত্ৰত তেওঁ গোটেইখিনি কথা লিখা আছে। গতিকে এইখিনি কথাই আমি মানে ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিছোঁ আৰু বুজাবলৈ চেষ্টা কৰিছোঁ তেওঁ কিখিনি কথাখিনি তেওঁ অভিজ্ঞতা হ'ল। আৰু লগতে আৰু এখন আমাৰ পত্ৰ আছে, এইখন হ'ল আমাৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী ডাঙৰীয়াই তেওঁ লিখিছে যে বিজেপি চৰকাৰে কিখিনি কথা ইলেকশ্যনৰ আগত যিখিনি কথা কৈছিলে কিখিনি প্ৰতিশ্ৰুতি আমাক দিছিলে সেইখিনি কথা ৰাখিছেনে নাই ৰখা, যে ৰাইজে কি পাইছে কি নাই পোৱা গোটেইখিনি কথা আমি ৰাইজক অৱগত কৰিবলৈ ওলাই আহিছোঁ। আমাৰ প্ৰায় 26 জানুৱাৰীৰ পৰা আমি গোটেই যোৰহাট ডিষ্ট্ৰিক্টত আমি এই কাৰ্যসূচী হাতত লৈ আহিছোঁ আৰু ইতিমধ্যে প্ৰতিদিনে 100 ঘৰ মানুহ। আপোনালোকে জানে যে এতিয়া বৰ্তমান ভাৰতবৰ্ষৰ যিখন শাসনাধিষ্ঠ বিজেপি চৰকাৰ, এই চৰকাৰখন ক্ৰমান্বয়ে গণবিচ্ছিন্ন হৈ গৈ আছে। চৰকাৰখনে ভাৰতবৰ্ষৰ জনসাধাৰণক শাসন কৰাৰ চলেৰে শোষণ কৰিছে। সেই যে তাহানিতে আমাৰ ভাৰতীয় জনসাধাৰণৰ মনত আছে যে বিদেশত থকা কলাধন উভতাই আনি প্ৰতিজন ভাৰতীয়ৰ একাউণ্টত 15 লাখকৈ বিনামূলীয়াকৈ ভৰাই দিম বুলি কোৱা সেই যে ফাঁকি কথাষাৰ, সেই কথাষাৰৰ পৰা আৰম্ভণি কৰি আজিৰ তাৰিখলৈকে আমাৰ সৰ্বসাধাৰণ ভাৰতীয় জনসাধাৰণে এখন চৰকাৰৰ পৰা যিখিনি আশা কৰে বা আমি অসমৰ জনসাধাৰণে অসমৰ চৰকাৰখনৰ পৰা যিখিনি আশা কৰোঁ এইখিনিত চৰকাৰৰ আশাখিনি, চৰকাৰৰ আকাংক্ষাখিনি, সাধাৰণ জনজীৱনৰ যিখিনি আকাংক্ষা এইখিনি পূৰ কৰাৰ ক্ষেত্ৰত, এইখিনি পূৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰ সম্পূৰ্ণ বিফল হৈছে। আৰু সেইবাবেই আমাৰ সৰ্বভাৰতীয় ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই এই ভাৰতৰ জনসাধাৰণৰ মনৰ ভাৱ জানিবৰ কাৰণে 135টা দিন সুদূৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে 3500 কিলোমিটাৰ খোজ কাঢ়িছিলে, প্ৰতিদিনে প্ৰতিখন ৰাজ্যত খোজ কাঢ়িছিলে। আৰু এনেধৰণে খোজ কাঢ়োঁতে ভাৰতৰ সাধাৰণ মানুহখিনি, সৰ্বসাধাৰণ ৰাইজ, যি খাতি খোৱা মানুহখিনিক তেওঁ লগ কৰিছিলে। আৰু এই সাধাৰণ ৰাইজে, ভাৰতৰ কোটি কোটি জনসাধাৰণৰ মাজৰ পৰা যিসকল ৰাইজে ৰাহুল গান্ধী ডাঙৰীয়াক লগ পাইছিলে, সৰহসংখ্যক ৰাইজে কিন্তু এই চৰকাৰখনৰ বিৰুদ্ধে খুব খং বা অসন্তুষ্টি উজাৰিছিলে। আৰু সেই কথাখিনিয়ে এটা লিখিত আকাৰত আমাৰ এটা কাৰ্য, আমাৰ গোহাৰি হিচাপে, প্ৰচাৰ পত্ৰিকা হিচাপে প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ নাম দিয়া হৈছে হাত চে হাত জোৰ। আৰু এই হাত চে হাত জোৰ অৰ্থাৎ হাতে হাত ধৰি এই কাৰ্যসূচী আমি অসমত, আমি যোৱা 26 জানুৱাৰীৰ পৰা আমাৰ যোৰহাট জিলাতো, আমি যোৰহাট জিলা কংগ্ৰেছৰ নেতৃত্বত আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী ডাঙৰীয়াৰ নেতৃত্বত যোৰহাট জিলাৰ বিভিন্ন পঞ্চায়তত আমি এনেধৰণে খোজকাঢ়ি পদসভা যাত্ৰা কৰি প্ৰত্যেক ঘৰত মানুহৰ ঘৰত গৈছোঁ আৰু গৈ পেলাই ৰাইজৰ আমি ভাল বেয়া খবৰ লোৱাৰ লগতে আমি এই প্ৰচাৰ পত্ৰিকাখন ৰাইজৰ হাতত তুলি দিছোঁ। লগতে তেখেতসকলক এবাৰ পঢ়ি চাবলৈ কৈছোঁ, দেশ আজি কোন বাটে গতি কৰিছে, দেশৰ আজি অৱস্থা, ভৱিষ্যত কিফালে কোনফালে গৈছে। আজি ভাৰতৰ চৰকাৰখনে পুঁজিপাতি গোষ্ঠীক, দেশৰ সম্পদ এটা এটাকৈ বিক্ৰী কৰি দেশখন যে ডিঙি গুৰিলৈকে একেবাৰে ধাৰত পোত গৈছে, এই কথাখিনি ৰাইজৰ আগত এবাৰ আমি মনত পেলাই দিছোঁ। আৰু তাৰ লগতে আমি আৰু এখন প্ৰচাৰ পত্ৰিকা বিতৰণ কৰিছোঁ, এইখন হৈছে অসমৰ যিখন শাসনাধিষ্ঠ বিজেপি চৰকাৰ বৰ্তমান, এই চৰকাৰখন যেতিয়া নিৰ্বাচনৰ সময়ত তেওঁলোকে যেতিয়া যিখিনি নিৰ্বাচনী প্ৰতিশ্ৰুতি আমাক দিছিলে, যে নিৰ্বাচনৰ আগত যিবোৰ আমাক প্ৰতিশ্ৰুতি দিছিলে যে 6 জনগোষ্ঠীক জনগোষ্ঠীকৰণ কৰা হ'ব, আমাৰ প্ৰতিমাহে প্ৰতিটো পৰিয়ালক 30 ইউনিট বিজুলী ফ্ৰী দিয়া হ'ব, ৰন্ধন গেছৰ মূল্য হ্ৰাস কৰি 400 টকীয়া গেছটো এতিয়া বৰ্তমান 1200 টকা হৈছেগৈ, গতিকে এইটো এটা ডাঙৰ কথা আমাৰ সাধাৰণ মানুহখিনিৰ কাৰণে। এই ৰন্ধন গেছৰ মূল্য হ্ৰাস কৰা হ'ব, বছৰি 5 লাখ নিবনুৱাক নিযুক্তি দিয়া হ'ব, ঘৰে প্ৰতি আমাৰ সোণ দিয়া হ'ব 1 লাখকৈ, পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস কৰা হ'ব, চাহ শ্ৰমিকসকলক দিয়া প্ৰতিশ্ৰুতিবোৰ পূৰণ কৰা হ'ব। আজিৰ তাৰিখত এই শাসনাধিষ্ঠ বিজেপি অসমৰ চৰকাৰখনে এই প্ৰতিশ্ৰুতিবোৰ নিৰ্বাচনৰ সময়ত আমাৰ সাধাৰণ মানুহক যিবোৰ প্ৰতিশ্ৰুতি দিছিলে কিমান দূৰ পূৰণ কৰিছে, এই কথাবোৰ এবাৰ আত্মবিশ্লেষণ কৰি ৰাইজৰ মাজত এই কথাখিনি এবাৰ মনত পেলাই দিয়াৰ উদ্দেশ্যে আমি এই কাৰ্যসূচী সম্পাদন কৰিছোঁ। মূলতঃ আমাৰ হাত চে হাত জোৰ কাৰ্যসূচীৰ মূল উদ্দেশ্য এই দুটাই। ধন্যবাদ।